হেলো ভাই নিকল, কি খবর? আপনার খবর নিশ্চয় ভাল। স্বাগতম জানাইছো মোর ইউটিউব চ্যানেল আকুমন ভাই। আছো রুমত। আজি রাজস্থানের 3 নম্বর দিন। 3 নম্বর দিনের কিছু কিছু অংশ আজ আপনার দেখাই দিম। বলক তেনে ভিডিওটা আমি আরম্ভ করো। এয়া দেখিছে নে, এয়া বেহেনজি সকলে প্রীতি ভোজন করে আছে, তার তো সিপিনে ভাই সকলও আছে। ইয়াতে রাতির দৃশ্য এটি সকল ইয়ে ভাই আছে। গুৱাহাটীৰ ভাই এইজন, এইজন আমার পাঠশালারে ভাই, ইয়া নলবাৰীর ভাই, এই সকল ভাইয়াতে ইয়াত আছে আমার। ইয়াত কোনো লেখ নাই, সকলে প্রীতি ভোজন করে আছে। ইয়া আমি তলি লৈ আছো, তলি প্রত্যেককে তলি দিয়া হয়। এটি মধুবনের তলি, শাড়ি পাতিব লাগে, শাড়ি পাতার পিছত প্রত্যেককে এনেকে তলি দিয়া হয়। আর এই তলিটো সকলে ঘরত নি মিলা প্রীতিরে খোৱা হয়। দেখিছেনে ইয়া রাতিবার দৃশ্যটি, রাতিবার নাস্তা খোৱাৰ দৃশ্য। ইয়া রাতিবা কাপলি বুট সবজি, রুটি এখান, ভাত আর গিলাসটো। দেখিছেনে গিলাসটো মোৰ কিবা এটা ভাল লাগিছে, আপনার ভাল লাগিছেনে গিলাসটো? ইয়া সকলে শাড়ি পাতি পাতি নাস্তা লৈ আছে। লইলে আর সকলে ডাইনিং আছে, এই ডাইনিংত সকলে বহি বহি খাব। সকলে দেখিছেনে সকলে শাড়ি পাতি আছে। শাড়ি পাতিলে ইয়াত দিয়া হয়, শাড়ি নাপিত দিয়া নহয়। মই কিছু কিছু অংশ দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। ভাত খোৱা হোৱাৰ পিছত ইয়াৰ ইয়াৰ হেনৱাজ আছে, ইয়াৰ নল আছে, ইয়াত সকলে হাত ধোৱা হয়। এইবিলাক দেখিছেনে, এইবিলাক সকলে হাত ধুয়ে। ইয়াত ভাত খোৱা হোৱাৰ পিছত এইবিলাক ঝুলনা আছে, ইয়াৰ ঝুলনাত আৰাম লৈ আছোঁ। দেখিছেনে কি মস্তি, মস্তি মস্তিকৈ আৰাম লৈ আছোঁ। এই জেগাখিনি কিবা এটা ভাল লাগে। ইয়াৰ সকলো ভাই ভনী আহিছে আৰু কিবা এটা ভাল লাগে, ফৰচা ফৰচা পোহৰ পোহৰ দেখা পায়। দেখিছেনে এইখন হৈছে পিচ পাৰ্ক, বহুত ডাঙৰ এখন পাৰ্ক। আৰু ইয়াত সকলো আহে, দেশী বিদেশী সকলোৱে পৰিভ্ৰমণ কৰিব আহে। আৰু ইয়াত কোনো ফিজ দিব নালাগে। মই এই পিচ পাৰ্কৰ মাজে মাজে ভিডিঅ' কৰি কৰি গৈ আছোঁ আৰু আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। চাই থাকিব আপোনালোকে এই পাৰ্কৰ মাজত কি সুন্দৰভাৱে, কি ফ্ৰেছ অক্সিজেন লৈ লৈ গৈ আছোঁ। এইটো এটা আধ্যাত্মিক দৃশ্য, আপোনালোকে চালে হয়তো বুজি পাব। যেতিয়া কুম্ভকর্ণ ঘোর নিদ্রাত শুই থাকে, তেতিয়া আমার প্রজাপিতা ব্রহ্মা কুমারী ঈশ্বরৰ বিশ্ববিদ্যালয়ের ভাই ভনীসকলে আহি জগাবলৈ আহে আর কুম্ভকর্ণক জগায়। জগাই কয় বোলে এইটা এতিয়া বর্তমান মানে শুই থকার সময় নাই, এতিয়া বর্তমান কর্মপ্রাপ্তির সময়। কিন্তু তথাপিতো কুম্ভকর্ণ শুয়ে থাকে, এবার দুবার নয় বহুবার জগার পিছত কুম্ভকর্ণ এনেদরে উহি উঠে। উঠার পিছত তারপিছত কুম্ভকর্ণ কি কি হয়েছে বলে সুধে, সোধার পিছত আমার ভাই ভনীসকলে সুন্দরভাবে উত্তর দিয়ে আর কুম্ভকর্ণও শুনিল কথাবিলাক। यह सब मैं क्या देख रहा हूं? सफेद वस्त्रधारी देवियां, आप कौन है? आपने मुझे क्यों जगाया? अवश्य ईश्वरीय ज्ञान व राजयोग सीखकर अपना जीवन धन्य बनाए। পিচ পাৰ্ক এখন বহুত বৃহত্তৰ ডাঙৰ পাৰ্ক। ইয়াত সকলো ভাই ভনীৰ কাৰণে বিনামূলীয়াকৈ মানে আপ্যায়ন কৰে আৰু চাহ পানীবিলাক, আৰু সকলোৱে ফুৰিব আহে ইয়াত। আৰু দেখিছেনে কুঁৱলী কেনেকৈ একেবাৰে ডকমকাই আছে ইয়াত। আৰু এইবিলাক ফৰেনাৰসকল আহিছে, এইবিলাক দেখিছেনে ফৰেনাৰসকল, বহুত দূৰ দূৰণিৰ পৰা আহিছে ফৰেনাৰসকলে ইয়াত পৰিভ্ৰমণ কৰিব আহে। দাদীজীসকল, এয়া মাম্মা, এয়া দাদীজী, এই এটা দাদীজী, এই এটা দাদীজী, এই এটা দাদীজী, এই এটা দাদীজী। এই পাৰ্কখনৰ কি সুন্দৰ সৌন্দৰ্য, অপূৰ্ব সৌন্দৰ্য, মনোমোহা সৌন্দৰ্য, যাৰ নাম শেষ কৰি কৈ শেষ কৰিব নোৱাৰিম। ফুলবিলাক দেখিছেনে কি মনোমোহা ফুল, দেখিলেই কিবা এটা ভাল লাগি যায়। এতিয়া আইলেণ্ড আছে, আইলেণ্ডতো উঠিব পাৰিব, ঘোঁৰাতো উঠিব পাৰিব। আৰু এইবিলাক মেগী আছে, মেগী খাং খুজিলে মেগী খাব পাৰিব, লগে লগে আপোনাৰ চকুৰ সন্মুখতে বনাই দিয়ে। এইখন দোকান, এইখন দোকান দেখিছেনে, ইয়াত বাহিৰাবিলাকে খায়। আৰু এটা কিটচেনৰ অংশ চাই লওক, ইয়াত হাত ধুব পাৰিব, সকলোৱে আহিলে হাত ধুব লাগে। আৰু ইয়াত মিনাৰেল ৱাটাৰ আছে, মিনাৰেল ৱাটাৰ খোৱাৰ কাৰণে মিনাৰেল ৱাটাৰ আছে, পানী এক্সট্ৰাখিনি আগতে দেখুৱাই দিছোঁ। এতিয়া চাই লওকচোন কি সৌন্দৰ্য, আমাৰ এই ভাইসকলো আছে ইয়াতে, এইখন ক্ৰিয়েটা গাড়ী আছে, আৰু কিবা ভাল লাগে। এইখন দেখিছেনে হালধীয়া ইন'ভা, হালধীয়া ইন'ভা প্ৰথম দেখা পাইছোঁ মই। আৰু এইখন স্কডা, কি সুন্দৰ দেখিছেনে।
আইলেণ্ডৰ বাহিৰ ভাগ এটি দেখিছেনে, ইয়াত দেখি বিদেশী সকলো মানুহে এনজয় কৰিব। হে ইয়াত কি সুন্দৰভাৱে চাফাৰী কৰে, সাঁতোৰে, এইবিলাক দেখি এইটো আইলেণ্ডত এই বহুত দূৰ দূৰণিলৈকে যাব পাৰি এইবিলাক। আৰু ইয়াৰ এই এই বৰষুণৰ মাজতো ভিডিঅ' কৰি আছোঁ, বহুত কষ্টকৰ, তাৰে মাজতে আপোনালোকক দেখুৱাই দিছোঁ। আৰু এইখন আছে আপোনাৰ ৰেষ্টুৰেণ্ট, আছে ৰেষ্টুৰেণ্টখনতো খুব দাম ৰেষ্টুৰেণ্টত, আমি বাৰু নাখাওঁ দেচোন, আমি বাৰু বিকে মানুহবিলাকে ইয়াত নাখায়, বাহিৰা মানুহবিলাকে ইয়াত খাব আহে, আৰু বহুত মানুহ আহে তাতে, আপোনাৰ বহুত মানুহৰ সমাগম হয় আপোনাৰ ইয়াত। চাফাৰ কৰিব পাৰিব আইলেণ্ডত, এই ফুটফুটি চাফাৰ, হা চাফাৰ, এনেকুৱা বিভিন্ন ধৰণৰ চাফাৰ কৰিব পাৰিব, কিন্তু লাইফ জেকেট পিন্ধাটো জৰুৰী। ভিডিঅ'টো চাই যদি কিবা এটা ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম, আজিলৈ সামৰিছোঁ, বাই বাই, লাভ ইউ।